নমস্কাৰ, শ্ৰী ময়াজিৰ খণ্ডলৈ আপোনালোক সকলোকে স্বাগতম জনাইছোঁ। মই প্ৰিয়াংকাই। আজি আমি কথা পাতিম জনপ্ৰিয় সৌন্দৰ্য বিশেষজ্ঞ ভানু শৰ্মাৰ সৈতে। আমি প্ৰাকৃতিকভাৱে আমাৰ ছাল চুলি কেনেকৈ ধুনীয়া কৰিব পাৰোঁ সেই বিষয়ে আজি জনাব। আৰু আপোনাৰ যদি কিবা সমস্যা আছে সৌন্দৰ্য সম্পৰ্কীয়, তেনেহ'লে আপুনি পোনপটীয়াকৈ সমাধান লাভ কৰিব পাৰিব। ফোন নম্বৰ দিয়া আছে স্ক্ৰীণত, ফোন কৰিব পাৰে আৰু ভানু শৰ্মাৰ সৈতে পোনপটীয়াকৈ কথা পাতিব পাৰিব। ভানুবা, স্বাগতম জনাইছোঁ। থেংক ইউ। বহুদিনৰ পিছত আপোনাক আজি পাইছোঁ এনেকুৱা লাইভত, আৰু আপুনি এনেকৈ তেওঁলোকৰ যিখিনি দৰ্শকসকলৰ আজি সমস্যা আছে আপুনি সমাধান দিব পাৰিব বহুদিনৰ পিছত। আৰু আপুনি সদায় ধুনীয়া হৈ থকাৰ প্ৰাকৃতিকভাৱে যিখিনি আমি কৰিব পাৰোঁ, ঘৰুৱাভাৱে ধুনীয়া হৈ থাকিব পাৰোঁ, সেই তাৰ সদায় আপুনি দিহা দি আহিছে কেনেকৈ আমি ধুনীয়াকৈ নিজৰ ছাল চুলি ৰাখিব পাৰোঁ। আৰু সেইকাৰণেই চাগে, প্ৰাকৃতিকভাৱে কৰাৰ কাৰণেই চাগে আপুনি এতিয়াও ধুনীয়া হৈ আছে। কাৰণ নিজৰ কাৰণে নহয়, সময়ে নহয়। কাৰণ এটা কথা হয় যে আমি যিমান কেমিকেলৰ পৰা দূৰত থাকোঁ আমাৰ ছাল চুলি সিমান ভাল থাকে। নহ'লে এটা বয়সৰ পিছত হওক বা এটা সময়ৰ পিছত সাধাৰণতে চুলি সৰিবই আৰু স্কিনখন ড্ৰাই হয়ে। গতিকে আমি যদি নিয়মীয়াকৈ যত্ন লৈ থাকোঁ, তেনেহ'লে এনেও দুদিনমান যত্ন লোৱাৰ পিছতে মুখখন ভাল লাগিবলৈ আৰম্ভ কৰে। কাৰণ নেচাৰেল সামগ্ৰীটোৱে আমাৰ একদম বডিত এনেকৈ ইম্পেক্ট কৰে। আৰু বিশেষকৈ আমাৰ যেতিয়া চুলি নখৰা মানুহ কোৱা মই শুনাই নাই, যেনেকৈ মোৰ চুলি নখৰে এষাৰ কথা তুমিও হয়তো শুনা নাই, ময়ো শুনা নাই। কাৰণ চুলি সকলোৰে সৰে। আৰু আজিকালি চুলি সৰাৰ আমাৰ হৈছে আমি ষ্ট্ৰেইটনিং কৰাওঁ, হয় বহুত কেমিকেল আমি ব্যৱহাৰ কৰি থাকোঁ নহয় জানো। যেতিয়া মন গৈছে আমি চুলিখিনি ষ্টাইল এটা সলাই দিলোঁ আৰু স্পেচিয়েলি হৈছে পলিউশ্যন, পলিউশ্যনৰ কাৰণে হয়। আৰু ষ্ট্ৰেছ আমাৰ মানে ইমিডিয়েট সকলো বিচাৰোঁ, খুব এম্বিচিয়াছ হওঁ, আমাক সকলো লাগে, ষ্ট্ৰেছটো বেছি হয়। ইয়াৰ উপৰিও আমাৰ কিছুমান ইণ্টাৰনেল প্ৰব্লেমৰ কাৰণে হয়, মেডিচিনৰ কাৰণে হয়। আৰু খুব কেমিকেলি আমি সামগ্ৰী যেতিয়া চুলিত ব্যৱহাৰ কৰোঁ, যেনে ধৰা শ্বেম্পু, কণ্ডিচনাৰ, ৰাইট টো নলওঁ, প্ৰপাৰটো চাপ'জ খুব ড্ৰাই, আমি অইলি শ্বেম্পু ব্যৱহাৰ কৰিছোঁ, তেতিয়াও আমাৰ এনেকুৱা ধৰণৰ চুলি সৰে। এই চুলি সৰাৰ কাৰণে প্ৰথমতে আমি খোৱা খাদ্যৰ ওপৰত বিশেষভাৱে গুৰুত্ব দিব লাগিব। যেনেকৈ আমি গাড়ীখনৰ পেট্ৰল যদি আমি শুদ্ধ ভৰাওঁ, খুব ধুনীয়াকৈ স্মুথলি বহুত দিনলৈ চলি যায়। ঠিক তেনেদৰে আমি যদি শুদ্ধ খাদ্য খাওঁ, বেলেঞ্চ ডায়েট, তেতিয়াহ'লে আমাৰ চুলিখিনি বহুত ভালে থাকে, ভালে থাকে। হয়, কাৰণ চুলি সৰিলে আমাৰ কয় যে চুলিখিনিয়ে সৌন্দৰ্য হয়, আৰু চুলিখিনি বেছি জোখতকৈ বেছি সৰিলেতো সেই সৌন্দৰ্যখিনিয়ে হেৰাই যাব, একেবাৰে হেৰাই যায়। কাৰণ চুলিখিনিৰ কাৰণে আমাৰ আমি ফটা কাপোৰ পিন্ধিলেও আমাক ধুনীয়া লাগে, গতিকে ছাল চুলি খুব ইম্পৰ্টেণ্ট। আৰু সেই চুলিখিনিৰ কাৰণে আমি ঘৰুৱাভাৱে ধৰা আমলা ব্যৱহাৰ কৰিব পাৰোঁ, ব্ৰাহ্মী আজিকালি অইল হিচাপে পোৱা যায়, এৰোমা অইল পোৱা যায়, এৰোমা অইলৰ কিনি ল'ব পাৰে। এৰোমা অইল সদায় মানে তাৰ যিটো সুগন্ধিটোৱে আমাক বহুত মানে মগজুত ইমিডিয়েটলি আঘাত কৰে, আৰু আঘাত কৰাৰ ফলত আমাৰ মানে গোটেইবোৰ এক্টিভ হৈ যায়, যেনে হেয়াৰ ফলিকলছসমূহ পৰিষ্কাৰ হৈ যায়, ডেনড্ৰফ নাইকিয়া হৈ যায়, মেণ্টেল পিচ এটা পোৱা যায়। আমি যেতিয়া মেণ্টেল পিচটো পাওঁ, আমাৰ একদম মানে গালখন উজ্জ্বল হৈ থাকে, চুলিখিনি শ্বাইনি হৈ থাকে, নহয় জানো? ঠিক তেনেধৰণে আমি ব্ৰাহ্মী অইলটো, তাত যদি তিনিটোপাল যদি ব্ৰাহ্মী অইলৰ এচামুচ ল'লোঁ বা দুচামুচ ল'লোঁ, তাত তিনিটোপাল আমি যদি ট্ৰিটি অইল দি দিওঁ, তেতিয়াহ'লে আমাৰ চুলিগুৰি উফি নাইকিয়া হয়, ৰিজুভিনেট কৰে, চুলি যিবোৰ ডেণ্ড্ৰফ আছে সেয়া নাইকিয়া হৈ যায়, পৰিষ্কাৰ হয়, অৰ্থাৎ গ্ৰ'থ, চুলি গ্ৰ'থৰ কাৰণে যথেষ্ট সহায় কৰে। এতিয়া আমি সাধাৰণতে চুলিত নাৰিকল তেল ব্যৱহাৰ কৰোঁ, মানে সকলোৱে কৰে, নাৰিকল তেলটোৱে ব্যৱহাৰ কৰে। কিন্তু ধৰক মহাভিংগৰাজ তেলৰ কথা আপুনি কয়, জবা কুচুম, যিটো আগতে আমাক দেউতাহঁতে দিছিলে জবা কুচুম তেল, আজিকালি আছেনে নাই নাজানো, আমি দিয়াই নাই, কিন্তু সেই আগতে দিছিলে। গতিকে এনেকুৱা চুলি কি হয়, তাৰমানে যে জবা কুচুম দিলে চুলিখিনি কেনেকৈ বাঢ়িব বা কি হ'ব, মহাভিংগৰাজটো কিহৰ কাৰণে দিয়ে বা নাৰিকল তেলটো ময়শ্চাৰাইজৰ কাৰণে দিয়ে? আৰু যিহেতু তোমাৰ চুলি ভাল হৈছে, কাৰণ সেই সময়ত জবা ফুল দিছিলে, জবা কুচুম দিছিলে, এতিয়াও আমি তেনেধৰণে তৈয়াৰ কৰি ল'ব পাৰোঁ। যেনে ধৰা আমি নাৰিকল তেলটো তেতিয়া ভাৰ্জিন আছিলে, একদম অৰ্গেনিক অৰিজিনেল, এতিয়া বহুত মিক্স হৈ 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 বহুত বিভিন্ন ধৰণৰ কোম্পানীত আহি গৈছে, সেয়া যদি নকৰোঁ, আমি যদি নিজে বনাওঁ তেতিয়াও খুব বেছি ভাল। আৰু আজিকালি অৰ্গেনিক যিহেতু পায়ে বজাৰ, সেই অৰ্গেনিক নাৰিকল তেল আনি আমি জবা ফুল তাত দি দিব পাৰোঁ, জবা ফুল দি দিব পাৰোঁ, তাৰপাছত নৰসিংহ পাত দিব পাৰোঁ, মহাভিংগৰাজ আছে। মহাভিংগৰাজ সাধাৰণতে আমি চুলিৰ কিং বুলি কোৱা হয়, ৰজা, তাৰমানে চব চুলিতে আমি ব্যৱহাৰ কৰিব মহাভিংগৰাজ। এতিয়া নহয়, চুলিত আমি তেল দিওঁ, এতিয়া ধৰক বেছি যদি ড্ৰাই হৈ যায় নাৰিকল তেল অলপ দিলে কোমল হ'ব, বা আমি ময়শ্চাৰাইজাৰখিনি কাৰণে আমি দিওঁ নাৰিকল তেল। কিন্তু যিসকলে চুলি গজা বিচাৰিছে, যে পৰিছে গজিব লাগে আকৌ,
বা অকমান বেছি ভারী হব লাগে চুলিখিনি গটিকে তেল বেলেক বেলেক হব হয় তেতিয়া তেওঁলোকে মহাবিংগরাজ আর ক্যাস্টর অয়েল তুমি হলাব পারে সে দুইটাই গ্রোথত যথেষ্ট সহায় করে আর আমলাটোয়ে ক্লিন করে ক্লিনজিং করে মানে স্ক্যাল্প টু স্ক্যাল্প যেটা ক্লিনজিং হয়ে থাকে চুলিখিনি উখা নিখা পোয়াত সহায় করে পোর্স সমূহ আর যেটো নারিকল তেল, নারিকল তেলে আমার স্ট্রেংথ দিয়ে সেইকাৰণে খুব বেছি নারিকল তেল ব্যবহার করা হয়েছিল আর যেটো আমার অলিভ অয়েল বাদাম তেল তিল তেলে কলা করাত সহায় করে আর বাদাম তেল আর অলিভ অয়েলে আমার চুলিখিনি ময়েস্ট করে ময়েস্ট করাত সহায় করে একদম মানে এনেকে দিলেই মানে চুলিখিনি খুব শাইনি হয়ে যায় আর সিল্কি সিল্কি হয়ে যায় আর ইয়ার উপরেও আমার আর কিছু জবা ফুলটোয়ে আমার গ্রোথ করে কলা করে চুলি শাইন দিয়ে মানে আর ময়েস্ট করে কারণ সকলের সমস্যা বেলেগ গতি আমার সমাধানবোৰ বেলেগ বেলেগ হব বেলেগ বেলেগ কারণ আমি এতিয়া যদি কিছু খুব বেশি ড্রাই হয় তেতিয়া আমি তেলটো বেলেগ দিব লাগে হয় কিন্তু এতিয়া আমি এনেকুৱা হয় যে তেল দেখুন দিও চুলিখিনি ভাল নহয় কিন্তু তেলটো কিহৰ কাৰণে দিছে সেইটো জানি লব লাগিব সেইটো সদায় জানি লব লাগিব কারণ মোৰ প্ৰবলেমটো কি সেই প্ৰবলেমটো অনুযায়ী যদি আমি মেডিসিন খাওঁ ঠিক তেনেদৰে আমাৰ চুলিৰ প্ৰবলেম অনুযায়ী যদি আমি এনেকুৱা ধৰণৰ তেল ব্যৱহাৰ কৰোঁ তেতিয়া আমাৰ চুলিখিনি খুব হেলদি হৈ থাকে কেতিয়াবা দেখা যায় খুব বেছি আইৰণ ব্যৱহাৰ কৰে তেতিয়া তেওঁলোকে সদায় আইৰণ যিসকলে ব্যৱহাৰ কৰে তেওঁলোকে অলিভ অইলৰ লগত বিশেষকৈ আমাৰ গ্ৰেপচিড অইল তাৰ লগত মিক্স কৰিব লাগে সমান পৰিমাণত তেতিয়া আমাৰ চুলিখিনি শাইন হৈ থাকে আইৰণ যিমানেই মাৰক আজিকালি খুব ধুনীয়া ভাল ভাল আইৰণ ওলাইছে মানে সেই আইৰণবিলাকৰ লগত এই তেলটো যদি ব্যৱহাৰ কৰে তেতিয়া চুলিখিনি ফটাৰ সমস্যা নাথাকে অলিভ অইল ব্যৱহাৰ কৰিব লাগে অলিভ অইলৰ লগত গ্ৰেপচিড অইলটোৱে আমাৰ চুলি শাইন দিয়ে হেলদি কৰে চুলি গজাত সহায় কৰে মানে যেতিয়া আমি আইৰণ কৰোঁ আমি তিনিবাৰমান যদি গ্ৰেপচিড অইল লওঁ চুলিখিনি একেবাৰে চেঞ্জ হৈ যায় যেন একেবাৰে স্মুথিনিঙে কৰিছোঁ ঠিক তেনেকুৱা তাৰমানে আমি যদি তেল দিওঁ এতিয়া চাপ'জ তেল দি পেলাই আমি শ্বেম্পু কৰোঁ সকলোৱে হয় তাৰপিছত আমি যিমান পাৰোঁ সেই ষ্ট্ৰেইটনিঙৰ পৰা আৰম্ভ কৰি যি কৰোঁ কৰিলোঁ গতিকে এইটো আমি কেতিয়া দিম মানে গ্ৰেপচিড অইলটো আমি গ্ৰেপচিড অইলটো এতিয়া চাপ'জ মই আইৰণ কৰিছোঁ আইৰণ কৰোঁতেও আমি দুটুপাল যদি চুলিখিনি দি লওঁ স্প্ৰে নিচিনাকৈ লৈ ল'ব তেতিয়াও আমাৰ চুলিখিনি হেলদি হৈ থাকিব চাপ'জ এতিয়া পানী ল'লোঁ ওৱান স্প্ৰে বটলত তাত গ্ৰেপচিড অইল 4 ড্ৰপছ দি দিলোঁ দি পেলাই আমি স্প্ৰে কৰিলোঁ স্প্ৰে কৰাৰ লগে লগে চুলিখিনি একেবাৰে খুব সুন্দৰ হৈ মানে স্মুথ হৈ যায় তাৰমানে আৰু চুলিখিনি প্ৰটেক্ট কৰে ৰ'দৰ পৰা ধূলি বালিৰ পৰা গতিকে ই বহুত উপকাৰী তাৰমানে আমি যেনেকৈ মুখৰ কাৰণে ছানস্ক্ৰীন তেনেকৈ চুলিৰ কাৰণে দিব পাৰোঁ এটা লেয়াৰ গ্ৰেপচিড অইলটো আমি ছানস্ক্ৰীন হিচাপেও ব্যৱহাৰ কৰোঁ চাপ'জ খুব বেছি পিম্পুলছ হৈছে আমি কেতিয়াও তেলৰ কথা চিন্তা কৰিব নোৱাৰোঁ নহয় জানো আমি ভানুবা কথা পাতিম ভাল কথা কৈ আছে আৰু এটা ফোন লৈ লৈছোঁ তাৰ মাজতে কোনে কৈছে আপুনি হেল্ল' হেল্ল' কওকচোন মই মিৰ্জাপুৰ হয় মোৰ ৰেখাৰাণী মই তোমাক এটা কথাই কওঁ পানীৰ পৰিমাণটো যথেষ্ট কমি গৈছে যেতিয়া আমাৰ পানী বডিত কমি যায় তেতিয়া আমাৰ ছালখন কিন্তু খুব বেছি ডাঠ হৈ যায় আৰু যিমান পানী খোৱা সিমানেই ভাল আৰু সেই পানীখিনি যিহেতু ডাইৰেক্ট পানী খাবলৈ অলপ বেয়া পোৱা তেতিয়াহ'লে এবটল পানী ল'বা 4টা আমলখি অলপ থেতেলাই পানীখিনি দি পেলাই ৰেগুলাৰ খোৱাচোন তুমি তোমাৰ ছালখন বহুত ফ্ৰেছ আৰু নিমজ অনুভৱ কৰিবা আৰু ৰাতি শোৱাৰ আগতে আমাৰ যিটো বাটাৰ আছে বাটাৰৰ লগত অকণমান নাৰিকল তেল মিহলাই খুব সুন্দৰকৈ মাছাজ কৰিবা চুলিখিনি ধুনীয়াকৈ বান্ধি ল'বা মাছাজ কৰি পেলাই ৰ'জ ৱাটাৰত কপাহ তিয়াই মচি পেলাবা তেতিয়া কি হয় ছালখন খুব ময়েষ্ট ৰাতিপুৱালে খুব ময়েষ্ট হৈ থাকে গা ধোৱা পানীখিনিতো দুটুপাল তেল মিহলে হাতখনেৰে মিলাই দিবা তাৰপিছত গা ধুবাচোন তোমাৰ মানে যিটো ড্ৰাইনেছ সেয়া নাথাকিব কিন্তু পানীৰ পৰিমাণটো বঢ়াব লাগিব আৰু এটা ফোন লৈছোঁ কোনে কৈছে আপুনি হয় কওকচোন যিহেতু আপোনাৰ বগা চুম পৰিছে বগা চুম পৰিলে আমাৰ যিটো গন্ধক আপুনি ডিপাৰ্টমেণ্টেল ষ্টোৰতো পাব যিকোনো সেই গন্ধক আনি য়েল্লোইছ লাইট য়েল্লোইছ কালাৰ সেয়া গুড়ি কৰি দিব গুড়ি কৰি নাৰিকল তেলৰ লগত মিহলাব
কালজিরা অকমান আপনি গুড়ি করব গুড়ি করব মানে পেস্ট করব পেস্ট করে পেলে সেই নারিকল তেলের মিহলে একটা বটলত থই দিব প্রায় পাঁচ দিন বা দশ দিনের পিছত সেই তেলখিনিয়ে আপনি সদায় গা ধোয়ার আগত লগাব বা রাতে শোয়ার আগত লগাব দেখব লাহে লাহে আপনার সেই বগা চুমটো কমি গেছে আর কলফুল আপনি কলমৌ শাক কলফুল ডালিম এনেকা ধরনের খাদ্য সমূহ আপনি খাওয়াটো অভ্যাস করব বাহিরা খাদ্য বাদ দিব ইমিডিয়েটলি ভাল হয়ে যাব। আচ্ছা মানে বগা চুম পড়লে সাধারণত কিছু মানে কয় যে ভাল নহয় বা দেরিকে হয় কিন্তু এনেকা করলে এনেকা করলে খুব সোনকালে হব খুব এমাহর ভিতরে তেও চেঞ্জেস এটা আহিব কলমহাক খাব লাগিব খাব লাগিব কলমহাকটো খাব লাগিব আচ্ছা কলফুল খাব লাগিব পচলা খাব লাগিব আর যাব তে আর ডালিম যদি সদায় এটা এটা খাবলে পারে তেতিয়া হলে আরো ভাল কারণ হি রিপেয়ার করে ডালিমটো আচ্ছা আর এটা ফোন আমি লও কোনে কইছে আপনি হ্যালো হ্যাঁ ককসু মই গুয়াহাটির পড়া কইছু হয় যদি আপনার 50+ হয়েছে তেতিয়াহলে আপনার টোপনিটো বিশেষকৈ টোপনিটো সময়মতে সদায় শুব সাপোজ 10টা বজাত আপনি রাতে শুয়েছে সদায় 10টা বজাতে শুব খাদ্য যেহেতু আপনি এটা বজাত লাঞ্চ করেছে সদায় এটা বজাতেই লাঞ্চ করব ইয়ার উপরও রাতে আপনি নিমখিয়া খাদ্যটো বেশিকৈ নাখাব নিমখিয়া খাদ্যটো অকমান কমাই দিব আর চকুর গুড়িত আপনি সদায় মাসাজ করব কেনে ধরনের মাসাজ করব আপনার যেটো আপনার নারিকল তেল আছে বা অলিভ অয়েল আছে বা তিল তেল তিল তেল লব তাতে কেটামান আপনি তিল তেল অকমান কম জুই দিব তাতে কালজিরা অকমান দিব কালজিরা লোক আমার কেশর দিব কেশর যেটো মিঠাই দোকানত পোৱা যায় সেয়া দি দিব দি পেলাই সেই তেলখিনি গরম করে একটা বটলত থই দিব সদায় রাতে শোয়ার আগতে আপনি এনেদরে মাসাজ করব এই যেটো মাসাজ করব আমার যেটো চকুর গুড়িত নার্ভ এন্ডিং আছে সি অ্যাক্টিভ হয়ে যাব ফলত আপনার কলা যেটো ডাক পড়েছে বা ব্ল্যাক ডাক হয়েছে সেয়া যথেষ্টভাবে কমি যাব আর যেটো আপনি পানি খাব পানিত আপনি সদায় পদিনা পাত মিহলাই যদি খায় তেতিয়া হলে ব্লাড সার্কুলেশন হব আর সেই নার্ভ এন্ডিংর সেই চকুর গুড়ি নার্ভ খিনি আমার খুব বেশি সফট হয় যেটা মাসাজ করব লাহে লাহে মাসাজ করব সি তাত ব্লাড সার্কুলেশন হব আর কলা দাগটো যথেষ্ট পরিমাণে কমি যাব আর চকু জুড়ি অল্প রেস্ট দিব নহয় জানো মানে সকল সঠিক সময়ত করব সঠিক সময়ত করব লাগে আমি কথা পাতি থাকিম আর ফোন আপনাদের করে পড়ব কিন্তু তার আগে একটা বিরতি লব লাগবে সাই থাকক স্ট্রিংওয়ে In association with Deep Alric Beauty Clinic, Illumis, Look Good, Feel Better, Padmatoy, and Changing Seasons. পুনৰ ঘূৰি আহিছোঁ আপোনালোকে চাই আছে শ্ৰীময়ী আৰু আজি আমি কথা পাতি আছোঁ জনপ্ৰিয় সৌন্দৰ্য বিশেষজ্ঞা ভানু শৰ্মাৰ সৈতে আপোনালোকে ফোন কৰিব পাৰিব ভানুবা এটা ফোন লৈছোঁ কোনে কৈছে আপুনি হেল্ল' হয় কওকচোন মই নাথে কৈছিলোঁ হয় হয় মানে মই মানে বগা হ'ব লাগিছিলে অলপ বয়সটো আপোনাৰ 19 হয় যদি আপুনি বগা হ'বলৈ বিচাৰিছে খুব সহজ এটা উপায় দিছোঁ কমলা এতিয়াও বজাৰত পোৱা যায় কমলা আপনি খাব খাই পেলাই কমলার যেটো বাকলিটো বাকলি আপনি শুকুয়াই থই দিব আর সেইখিনি গুড়ি করে দই লগত আপনি সদায় গা ধোয়ার আগতে সাবুনের সলনি ব্যবহার করকসন 15 মিনিটকৈ লগাব আপনার যেটো ডার্কনেস সেইটো কমি যাব ইয়ার উপরও আপনি খাদ্যর ভিতর ভিটামিন সি ই এ জাতীয় খাব গাজর রস এগিলাস খাব নেমু টেঙা চৰপত এগিলাস খাব আর সদায় দই খাব আর দই যেটো গাখীরের উপর ক্রিম ভাগ ক্রিমটো আপনি রাতে শোয়ার আগতে মাসাজ করব মাসাজ করলে তার যেটো অয়েল অয়েলখিনি সুমাই যাব আর উপর সর সর টুকুরা ওলায় সেইখিনি আপনি মচি পেলাই থই দিব দেখিব আপনি খুব কম দিনের ভিতরে বগা হয়ে গেছে আর রোদর পৰা অন্তত রাতেপা 7টামান বজাত আপনি রোদ লব আর তার পিছরখিনি আপনি রোদটো অল্প এভয়েড করে চলিব বগা সোনকালে হব আর একটা ফোন লৈছো কোনে কৈছে আপনি হয় শুনি আছো কওকচোন শীতকালত
যিহেতু আপোনাৰ উফি হৈছে, প্ৰথম কথা আপোনাৰ স্কিনখন মই ভাবোঁ খুব বেছি অইলি, অইল ওলাই থাকে, অইল নিৰ্গত হয়, আপুনি ভালদৰে পৰিষ্কাৰ নকৰে, তাৰ ফলত আপোনাৰ উফিৰ কাৰণে পিম্পলছ হৈছে। আৰু চুলি গুৰি উফিবোৰ নাইকিয়া কৰাৰ কাৰণে তৎক্ষণাত এতিয়া বজাৰত বহুত কৰ্দৈ ওলাইছে, কৰ্দৈ ওলাইছে, সেই কৰ্দৈ আপুনি দুটা কিনি আনক, কিনি আনি আপুনি দুফালকৈ কাটিব চুলিৰ গুৰিত, যিহেতু আপোনাৰ চুলি চুটি লৰা, গতিকে আপুনি সেই কৰ্দৈ টুকুৰাকৈ কাটি লৈ চুলিৰ গুৰিত ৰটেটিং মুভমেণ্টত আপুনি ঘূৰাই ঘূৰাই লগাই দিয়ক, লগাই পেলাই 15-20 মিনিট ৰাখক, অকণমান ইচিং হ'ব, খজুৱাব, তাৰপিছত ভালদৰে আকৌ আপুনি লগাই খজুৱাই দিব, এতিয়া আপুনি শ্বেম্পু কৰি ধুই দিয়ক, দেখিব আপোনাৰ এবাৰতে উফি যথেষ্ট পৰিমাণে নাইকিয়া হৈ গৈছে। সপ্তাহৰ গোটেই সপ্তাহটো আপুনি এনেদৰে ধুবচোন, আপোনাৰ ছেকেণ্ড সপ্তাহৰ পৰা কিন্তু উফি নাইকিয়া হৈ যাব, ৰেগুলাৰ কৰক, মানে কণ্টিনিউয়াছ। এতিয়া ধৰা এসপ্তাহ সদায় কৰিলে, নেক্সট সপ্তাহত আপুনি এদিনৰ পিছত কৰিলে, তাৰপিছত দুদিনৰ পিছত কৰিব, এনেদৰে আপুনি কমাই দিব, উফি নাইকিয়া হ'ব। আৰু ইয়াৰ উপৰিও আপুনি মানিমুনি পাতৰ ৰসটো খাব, ইও উফিখিনি যদি কমি যায় লাহে লাহে তেওঁ স্কিনৰ অট'মেটিক ভাল হৈ যাব, অট'মেটিক ভাল হৈ যাব। আৰু এটা ফোন লৈছোঁ, কোনে কৈছে আপুনি? হেল্ল' হয় নমস্কাৰ, মই নগাঁৱৰ পৰা কৈছোঁ, নমী কংকনা দাস। হয় কওকচোন। মই মানে কি, মোৰ স্কিনটো অলপ এই গৰম দিনতো অলপ ড্ৰাই হৈ থাকে, আৰু মানে কি ড্ৰাই হয়, আৰু ড্ৰাই হয় আৰু মানে কি ৰ'দত খজুৱায়, ৰ'দত খালে খজুৱায়। আপোনাৰ বয়সটো? মোৰ বয়সটো 25 বছৰ। হয়, যদি আপোনাৰ 25 বছৰ হৈছে, আপোনাৰ স্কিনখন খুব বেছি ড্ৰাই আৰু ৰ'দত ওলালে খজুৱায়, ইয়াৰ কাৰণটো হৈছে আপুনি যিটো ক্ৰীম বা লোচন ব্যৱহাৰ কৰিছে তাত হাইড্ৰকুইনাইন আছে, অৰ্থাৎ ই বহুত ষ্ট্ৰং বস্তু এটা ব্যৱহাৰ কৰি আছে, যাৰ ফলত আপোনাৰ ৰ'দত ওলালে ছালখন আমাৰ লাহে লাহে ই ক্ষয় নিয়াত সহায় কৰে, ৰ'দত ওলালে অকণমান ৰঙা হয় আৰু খুব খজুৱাই, ডাষ্ট এলাৰ্জি হয়। ইয়াৰ কাৰণে প্ৰথমতে আপুনি যিটো ক্ৰীম লোচন আদি ব্যৱহাৰ কৰিছে সেয়া আপুনি ত্যাগ কৰক, সদায় ৰাতি আপুনি নাৰিকল তেলৰ দ্বাৰা স্কিনখন পৰিষ্কাৰ কৰিব, আৰু পৰিষ্কাৰ কৰাৰ পিছত প্ৰথমে নাৰিকল তেল গোটেই মুখখনত ভালদৰে লগাই ল'ব, খুব ধুনীয়াকৈ ঘঁহিব, তাৰপিছত কটন এটুকুৰা কুহুমীয়া পানীত ৰ'জ ৱাটাৰত তিয়াই পেলাই খুব সুন্দৰকৈ মচি পেলাই থৈ দিব, গোটেই লেতেৰাখিনি আপোনাৰ ওলাই যাব। ইয়াৰ পিছত আপুনি অকণমান নাৰিকল তেলটো আপুনি মুখত লগাই থৈ দিব পাৰে, নাৰিকল তেলটো সদায় অৰ্গেনিক হোৱাটো বাঞ্ছনীয়। ইয়াৰ উপৰি যিখিনি আপোনাৰ ৰঙা পৰি আছে, ৰঙা পৰাৰ কাৰণে তাৰ কাৰণে মই খজুৱতিৰ কাৰণে মই দিছোঁ, যিহেতু আমাৰ কেঁচা আলু সকলোৰে ঘৰত থাকে, আপোনাৰো ঘৰত আছে কেঁচা আলু, এটা খুব সুন্দৰকৈ ৰুকি ল'ব, ৰুকি লৈ তাত ট্ৰি টি অইল আপুনি ডিপাৰ্টমেণ্টেল ষ্ট'ৰত পাব, তাত নি ল'ব, নতুবা আপুনি মোৰ পৰাও লৈ যাব পাৰে, সেই ট্ৰি টি অইলটো দুটোপাল দি পেলাই সেই মিশ্ৰণটো আপুনি ৰেগুলাৰ লগাওক। ইয়াৰ উপৰিও কিন্তু আপুনি গাজৰৰ ৰস খুৱাওকচোন, ৰ'দত যেতিয়া ওলাব তেখেতে ছানস্ক্ৰীন SPF 70 ব্যৱহাৰ কৰিব, কোনো ধৰণৰ কেমিকেল আপুনি ব্যৱহাৰ কৰিবলৈ বাদ দিয়ক, ইয়াৰ ফলত দেখিব আপোনাৰ চেঞ্জেছ যথেষ্টখিনি আহিছে। আৰু এটা ফোন লৈছো, হয় কোনে কৈছে আপুনি? হেল্ল' হয় কওকচোন। ক'ত পৰিছিলে? মুখত? আপোনাৰ বয়সটো? 42। তাৰমানে মাৰ কাৰণে কৈছা নেকি, সেইকাৰণে ভাল লাগিছে নহয় জানো, যদি 42 হৈছে সেই সময়ত আমাৰ মেনোপজৰ সময়, মেনোপজৰ সময়ত আমাৰ বিভিন্ন ধৰণৰ সমস্যা দেখা দিয়ে, কাৰণ হৰমোন ইমবেলেঞ্চ হয় আৰু সেইকাৰণে এনেকুৱা ধৰণৰ সমস্যাই দেখা দিয়ে। যিটো আপোনাৰ কলা দাগ হৈছে সেইটো আপোনাৰ ইণ্টাৰনেল হৈছে, গতিকে আপুনি এতিয়াৰ পৰাই আৰম্ভ কৰক, আপুনি ভাল পোৱা কামবোৰ সদায় কৰি যাব, যিটো কাম কৰি ভাল লাগে সেয়া কৰিব, মেণ্টেলি আপুনি পিচ হৈ থাকিব। দ্বিতীয়তে আপুনি যিখিনি খাদ্য খায় সেইখিনি সময়মতে খাব, আৰু খাদ্য খোৱাৰ ইমিডিয়েটলি আপুনি কোনো ধৰণৰ পানী নাখাব, আধা ঘণ্টা বা এঘণ্টাৰ পিছতহে আপুনি পানী খাব। আৰু যিটো আপোনাৰ কলা চামনিৰ দৰে দাগ পৰিছে, তাত আজিকালি ফটো প্ৰটেক্টিভ এনেকুৱা ধৰণৰ বহুত ভাল ভাল মানে ফেচিয়েল ওলাইছে, তেনেকুৱা ধৰণৰ কৰিব পাৰে, ইমিডিয়েটলি কমি যায়। আৰু ইয়াৰ উপৰি ঘৰুৱাকৈ আপুনি লগাব পাৰে কমলাৰ ৰসৰ লগত যিটো আমাৰ পাউডাৰ গাখীৰ সেয়া লগাব, অকণমান চাউলৰ গুড়ি তাত মিহলাই পেলাই আপুনি লগাওক, লাহে লাহে আপোনাৰ দাগটো কমি যোৱাত যথেষ্ট সহায় কৰিব। থেংক ইউ।
আচ্ছা যদি তেওঁ ঘৰুৱাভাৱে কৰিব বিচাৰে তেনেহ'লে তেনেকৈ কৰিব আৰু ইনষ্টেণ্ট পাৰে তেনেহ'লে ফেচিয়েল আহি কৰিব পাৰে আচ্ছা আৰু এটা ফোন লৈছোঁ কোনে কৈছে আপুনি নমস্কাৰ বাইদেউ হয় কওকচোন ডক্টৰক বহুত দেখুওৱা হৈছিলে বা এতিয়া মেডিচিন ব্যৱহাৰ কৰি থকা হৈছে কিন্তু এইটো কি যিহেতু আপুনি বহুত মেডিচিন ব্যৱহাৰ কৰিছে তাৰ ফলতো যদি অহা নাই ডক্টৰক দেখায়ো তেতিয়াহ'লে এইটো হয়তো হৰ্মোনৰ কাৰণে হ'ব পাৰে বা ইণ্টাৰনেল কিবা প্ৰব্লেমৰ কাৰণে হ'ব পাৰে সাধাৰণতে যেতিয়া ইণ্টাৰনেল প্ৰব্লেমৰ কাৰণে হয় তেতিয়াহ'লে এনেকুৱা ধৰণৰ চুলি অহাৰ সম্ভাৱনাটো যথেষ্ট কম হৈ যায় তথাপিতো আপুনি সেউজীয়া শাক পাচলি আদি খাই থাকিব আজিকালি খুব ধুনীয়া মানে আইব্ৰু ব্লেডিং পোৱা যায় সেয়া আপুনি ব্যৱহাৰ কৰিব পাৰে সেয়া ব্যৱহাৰ কৰিলেও আইব্ৰুখিনি আপোনাৰ থকা যেন লাগিব আৰু মানে আইব্ৰু সৰা যেন আপোনাক নালাগিব কোনোৱেও আপোনাক ধৰিব নোৱাৰে যে আইব্ৰু আপোনাৰ নাই বুলি সেয়া কৰি চাব পাৰে নিজে কৰিব পাৰিব নেকি সেইটো নিজেই কৰিব পাৰিব মানে সেইটো বস্তুটো কিনি ল'ব লাগিব মানে মেচিন হয় এটো সেইটো কৰিব পাৰে তেতিয়াহ'লেও ভাল কাৰণ অলৰেডি তেওঁ ডক্টৰক বহুত দেখাইছে গতিকে মেডিচিন লগাইছে তাৰ ফলত যদি অহা নাই গতিকে সম্ভাৱনাটো কম থাকে কম থাকে আৰু এটা ফোন লৈছোঁ কোনে কৈছে আপুনি হেল্ল' পন্থিনতে কৈ আহিছোঁ ৰঙিয়াৰ পৰা হয় মোৰ মানে চকুৰ তলত দুটা চকুৰ কলা কলা কিবা দাগ আছে সেইটো দুখ পাইছিলে নেকি নাই নাই একো দুখ পোৱা নাই একো হেৰিও হোৱা কিন্তু কলা কলা দাগটো মই ঔষধো খালো কিন্তু ভাল পোৱা নাই এতিয়ালৈকে হয় আপোনাৰ বয়সটো যিহেতু আপুনি ঔষধ খায়ো আপুনি ভাল পোৱা নাই তেনে ক্ষেত্ৰত আপুনি মই ভাবোঁ আপুনি এক্সাৰচাইজ কৰক নতুবা য়োগা কৰক আৰু য়োগাটো আপুনি বিশেষকৈ সূৰ্য নমস্কাৰ কৰিব সূৰ্য নমস্কাৰ আপুনি যেতিয়া ৰেগুলাৰলি কৰিব গোটেই বডিত ব্লাড চাৰ্কুলেশ্যন হ'ব আৰু আৰু তাৰ ৰিফ্লেকশ্যন দিব আমাৰ মুখত কলা দাগটো তেতিয়া যথেষ্ট পৰিমাণে কমি যাব ইয়াৰ উপৰিও ৰাতিপুৱা আপুনি শুই উঠি মানিমুনি পাতৰ ৰসত আপুনি মৌ মিহলাই পেলাই খোৱাটো অভ্যাস কৰকচোন যিটো আপোনাৰ বডি হিট আছে সেয়া হিটটো কমি যাব ইয়াৰ উপৰি আৰু এটা হিট কমাবৰ কাৰণে যিটো চপগুটি আছে চপগুটি আৰু তিল এই দুয়োটা সমান পৰিমাণত মিহলাই পেলাই আপুনি ৰাতি তিয়াই থৈ দিব পিছদিনা ৰাতিপুৱা সেই গিলাচ পানী খাব বডিৰ হিটটো যেতিয়া কমিব তেতিয়াহ'লেও আমাৰ এনেকুৱা দাগবোৰ কমি থাকে থেংক ইউ আৰু এটা ফোন লৈছোঁ কোনে কৈছে আপুনি মুখত আপোনাৰ কলা কলা তিল হৈছিলৰ নিচিনা মানে প্ৰথমত সৰু সৰু আছিলে ইমান চিনি নাপাইছিলে এতিয়া মানে পুৰা ডাৰ্ক হৈ গৈছে কালাৰ বিলাক আৰু অকণ চকুৰ গুৰি ওচৰটো কলা কলা পৰিছে এইখিনি আমাৰ মানে মোৰ মাৰো আছিলে মাৰ তুমি এতিয়া লাহে লাহে আহিছে মোৰ বয়সটো এতিয়া 25 বছৰ কিন্তু মোৰতো এতিয়া কোনো বেছি বেছি হ'ব দিছে কি কৰিলে ভাল হ'ব হয় জুমি মোক খুব ভাল লাগিছে তুমি ইমান দূৰৰ পৰা ফোন কৰিছা প্ৰথমতে মই ভাবোঁ তোমাৰ খোৱা বোৱা সময়টো বহুত মানে অসময় গতিকে টাইমলি তুমি খাব লাগিব খোৱাৰ পিছত ইমিডিয়েটলি কোনো ধৰণৰ জুচ পানী আদি খাব নালাগিব কাৰণ আমি যেতিয়া খাদ্য খাওঁ বডিত আমাৰ অগ্নি আয়ুৰ্বেদিকৰ মতে অগ্নি জ্বলে তে সেই সময়ত যদি পানী ঢালি দিওঁ তেতিয়া আমাৰ হজম নহয় হজম শক্তিটো দুৰ্বল হৈ যায় দুপৰীয়া সদায় ভাত খোৱাৰ আগতে আমলখি দুটা সিজাই অকণমান তুলসী পাত আৰু ইয়াৰ লগত অকণমান আমাৰ ধনিয়া পাত এতিয়া যথেষ্ট ধনিয়া পাত বজাৰত পোৱা যায় আৰু অলপ সন্ধ্যব নিমখ সেয়া মিহলাই পেলাই সদায় ভাত খোৱাৰ আগতে সেয়া খাব লাগিব আৰু এইখিনি হৈছে খাদ্য সদায় টাইমলি খাব লাগিব মই প্ৰথম কথা এইটো পানী আধা ঘণ্টা বা 1 ঘণ্টা পিছত খাব লাগিব এইটো একেবাৰে ধৰা বন্ধা নিব আৰু যিটো তিল আছে তিলৰ কাৰণে অন্তত মানে LED ট্ৰিটমেণ্ট কৰিব পাৰে এটা বেলেগ ধৰণৰ ট্ৰিটমেণ্ট এই ট্ৰিটমেণ্টটো কৰিলেও যথেষ্ট ছাপ্ৰেছ হৈ থাকিব কিন্তু খাদ্যটোৰ ওপৰত বিশেষভাৱে গুৰুত্ব আৰোপ কৰিব ইয়াৰ উপৰিও আমাৰ জিৰেনিয়াম যিটো অইল আছে এৰোমা জিৰেনিয়াম অইল যদি দুটুপাল ডিফিউজাৰত দি পেলাই আমি ৰুমটোত যদি ৰাতি থৈ দিওঁ বা দিনৰ ভাগতে থৈ দিওঁ তেতিয়াহ'লে তাৰ যিটো সুগন্ধি সেই সুগন্ধিয়ে আমাৰ মগজুত আঘাত কৰি পেলাই আমাৰ ষ্ট্ৰেছ লেভেলটো কমাই ৰাখে আৰু
আমার স্ট্রেস যেটা কমি থাকে তেতিয়া আমার হজম শক্তি খুব সুন্দর হয়, বডি যুর অন্য অন্য প্রবলেম থাকে সেয়াও নাইকিয়া হয়ে যায়। আর এনে ধরনের যেটা বডি ইন্টারনেল কোনো ধরনের প্রবলেম না থাকে তেতিয়া আমার কলা দাগটো যথেষ্ট পরিমাণে কমি যায়। আর ফোন লৈছো, কোনে কৈছে আপনি? হ্যালো, হয় কোকসন, আপনার মানে একটা কথা কম, আপনি যেটা খাদ্য খাব রাতেপা অন্তত খালি পেটত মানে চাহ যেটা খাব, চাহ খোৱাৰ সলনি আপনি আধা চামুচ অলিভ অয়েল পিঙ্ক সল্টৰ লগত আপনি খোৱাটো অভ্যাস কৰিবচোন, তেতিয়াহলে আপোনাৰ স্কিনৰ ড্রাইনেসটো কমি যাব, কলা দাগো যথেষ্ট কমি যায়। এইমাত্র মই এটা খুব সুন্দর উত্তর দিলো, হজম শক্তিটো আপোনাৰ টাইমলি, আপনিও খোৱা বোৱা নকৰে, টাইমলিও নুখুৱে, সদায় সময় এটা রুটিন এখন বান্ধি লোক সেইমতে আপনি রেগুলারলি কৰক। যেহেতু আপনার কলা কলা তিলৰ নিচিনা দাগ পৰিছে, দুপৰীয়া ভাগত আমলখি ৰসটো খাব, দৈ খাব পাৰে, দৈটো খুব বেছি ভাল, আৰু সেই দৈতে যদি আপুনি অকণমান কেশৰ মিহলাই সদায় মাসাজ কৰে, মাসাজ কৰি কিছু সময় থৈ দিব, তাৰপিছত মচি দিব, লাহে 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 ই কমিবলৈ আৰম্ভ কৰিব। আপোনাৰ কিন্তু প্ৰথম কথা হৈছে খোৱা বোৱাৰ ওপৰত গুৰুত্ব দিব, সেইটো ওপৰত নিৰ্ভৰ কৰিব। হয় কোনে কৈছে আপুনি? হেল্ল, হয় কওকচোন। হয় মই অৰুণাচলৰ পৰা কৈছিলো। হয় হয়, মোৰ মানে স্কিনটো বহুত ড্ৰাই হয় আৰু ৰ'দত এতিয়া অলপ আগত মেডামে কৈছে, তথাপিতো মই এবাৰ সুধিছো, মই মানে এইটো হাৰ্বেলৰ লগাওঁ লতা, কিন্তু মোৰ স্কিনটো বহুত ড্ৰাই, মই ৰাতি নাৰিকল তেলো লগাওঁ, হয় তথাপিতো ড্ৰাই ড্ৰাই হৈ আছে। আসলে অরুণাচল ঠাইখিনি হয়েছে খুব অলপ শীত ঠান্ডা পাহাড়ের উপর নহয় জানো, গতি তাত অকমান সেই ঠান্ডার কারণে মানে তার এটমসফিয়ারটা অকমান ড্রাই হয়ে যায়। ভানুবা, আমার যেহেতু সময় হয় গতি আপনার যদি এবার কথা পাতব বিচার, আপনার ফোন নাম্বারটা যদি দিয়ে দিয়ে পোনপটিয়াকে কথা পাতব পারিব এই অনুষ্ঠানটির পিছত। হয় 03612529013, আনটো হৈছে 03612466643, এড্রেসটো 6643, 03612466643, আৰু এড্রেসটো হৈছে ডি পার্লরিক বিউটি ক্লিনিক ABC প্রীতম টাওয়ার 3rd ফ্লোর GS রোড। এবার আপনি যেহেতু আপনার প্রশ্ন পুরা নহল আশাখানি দিব নয়, এবার আপনি ফোন করে লোক পড়ে। বহুত বহুত ধন্যবাদ ভানুবা, ওয়েলকাম। আর ইয়ারে সময় হয়েছে আজি খন্ডর বিদায় লওয়ার, নমস্কার। Feel better, Padma Toy, and changing seasons.